Hi, myself Hemendro Kolita. Oh, hello. ঘৰত মই মা আৰু দেউতা থাকো। বা দুজনী আছিলে বিয়া দিলো। তো মোক কিয় কৈ আছা? নহয় মানে মোৰ ইন্ট্ৰডাকশ্যনটো দিছো। ওহ, কিয় বা? নহয় মানে এই কি এবিচিডি গাই আছা? কব কি বিচাৰিছা? মানে একচুৱেলি মই মানে তোমাক সদায় দেখি থাকো আৰু মোৰ তোমাক সঁচাকৈ বৰ ভাল লগা হৈছে। আই লাভ ইউ। বৰ বেয়া কাম কৰিলো নহয় বোপাই। কি কি কৰিলো মই? এৰি দিওঁ মোক। নারায়ণ দাদা, ই আজি যিটো ভুল কৰিলে মই আপোনাক কবলৈ ভয় লাগিছে। নারায়ণ, মই এনেকুৱা কথাবোৰ ভাল নাপাওঁ। কথাবোৰ চিধা চিধিকৈ কৈ দিয়া। মানে আজি মাজনীহঁত মন্দিৰলৈ যাওঁতে ই আমাৰ সৌ মাজনীক কৈছে ই বোলে তাইক বহুত ভাল পায়, বহুত দিনৰ পৰা। এৰি দে বেচেৰা, সৰু ল'ৰা, ভুল হৈ যায়। কিন্তু তাৰ জিভাখন কাটি দে। এনেকুৱা কথা কোৱা মানুহ থাকিবই নালাগে, নে কি কোৱা নাৰায়ণ? হয় দাদা, হয়, একদম ঠিক কৈছে। মোৰ ভুল হৈ গ'ল, প্লিজ মোক ক্ষমা কৰি দিয়ক। এৰি দিব লাগে, বাহিৰৰ কথা নাজানো, কিন্তু এই ঘৰখনৰ চাৰি চৌহদত অকল মোৰ নিয়ম চলে। আৰু মোৰ নিয়ম দুটাই, এক ভুল কৰিব নালাগে, আৰু দুই যোনে ভুল কৰে তাক কেতিয়াও ক্ষমা কৰিব নালাগে। প্ৰথম নিয়মটোতো তই ভাঙি দিলি, কিন্তু দ্বিতীয়টো মই নাভাঙো। ৰাকা ৰাকা নাই নহয়, ছুটিত আছে। অহ বাবলু, নারায়ণ, অ দাদা, মই আজি এটা কথা অনুভৱ কৰিলো। মোৰ ভণ্টি অনুপমা আৰু নিৰুপমা এতিয়া ডাঙৰ হ'ল। মই ভাবো বিবাহৰ কাৰণে এইটোৱে সঠিক সময়। হৰি ওম বাবাক খবৰ দি দিয়া, মই এই মাহৰ ভিতৰতে তেহেঁতৰ বিয়াকেইখন পাতি দিব খুজিছোঁ। কিন্তু দাদা, মই তহঁতক সোধা নাই, মই মোৰ সিদ্ধান্তটোহে জনাইছো। তোৰ সিদ্ধান্তটোক লৈ মোৰ একো ক'ব লগা নাই, কিন্তু এটা কথা সদায় মনত ৰাখিবি, হাত খোৱাৰ আগত আৰু পাছত হাত সদায় ধুব লাগে। কি চাই আছ? নাই, একো নাই। ল, আজি খাইছা? ৰাম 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 দাদা, মই আপোনালোকৰ কেনেকৈ খাম বাৰু? মই দিছোঁ আজি, খা। নাই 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 নাই, নালাগে। ঠিক আছে তেনেহ'লে। আপোনাৰ কথানো বাৰু কেনেকৈ পেলাওঁ কওকচোন। দিয়ক, খাই দিওঁ। It's...
দাদা মই আপোনাক কথা এটা সুধিম বুলি ভাবি আছিলোঁ। কি কথা সুধ? এই মাজনীহঁতৰ বিয়াখন আমি বৰ সোনকালে কৰিব লোৱা নাই নে? নাই নাৰায়ণ, এইটোৱে ঠিক সময়। মানে একমাহৰ ভিতৰত এনেকুৱা কোবা পাব যাহঁতৰ মাজনীহঁতৰ ভৱিষ্যতটো সুৰক্ষিত। মোৰো এই কথাটো ভাবি চিন্তা নোহোৱা নহয়, কিন্তু হৰিওম বাবাৰ ওপৰত মোৰ দৃঢ় বিশ্বাস আছে যে তেওঁ সকলো সমস্যাৰ সমাধান দিব। দেউতা দিনৰ পৰাই আমাৰ ঘৰৰ সকলো বিয়া, সকাম, পূজা বা অন্নপ্ৰসন্নই হওক, সকলোতে কেৱল হৰিওম বাবা। কিন্তু তেহেঁতৰ মনত যদি কোনোবা বেলেগ ল'ৰা আছে? এইটো কেতিয়াও হ'ব নোৱাৰে। তেহেঁতি মোৰ মনত কেতিয়াও দুখ দিব নোৱাৰে। মাক নথকা ছোৱালীকেইজনী টোপ পৰিবলৈ নিদিয়াকে কেনেকৈ ডাঙৰ কৰিছোঁ সেইটো অকল মই জানো। মাত্ৰ 16 বছৰ, মাত্ৰ 16 বছৰ আছিলোঁ যেতিয়া দেউতাৰ এইটো অৱস্থা হ'ল। আৰু সেই একেটা দুৰ্ঘটনাতে আমি আমাৰ মাক হেৰুৱালোঁ। ইমান সহজ নহয় নাৰায়ণ, ইমান সহজ নহয় ছোৱালী ডাঙৰ কৰাটো। তেহেঁতি আচলতে মোৰ সন্মান, মোৰ সাহস, মোৰ সম্পত্তি। জোন, তোৰ কথাখিনি মই ভুল বুলি নকওঁ, কিন্তু এটা কথা সদায় মনত ৰাখিবি, ৰাতি শোৱাৰ আগত দাঁত ব্ৰাছ কৰি শুব লাগে। আচ্ছা দাদা, এটা কথা কওকচোন, এই মাজনীহঁতৰ কাৰণে কেনেকুৱা লাভ বিচাৰে আপুনি? ল'ৰা, এনেকুৱা ল'ৰা যাৰ খোজত ধুমুহা বলিব। যাৰ মৰমেৰে বিশ্ব জয় কৰিব। যি সদায় অন্যায় বিৰুদ্ধে যুঁজিব। CBI অফিচাৰ অজয় দেৱগন। অজয় দেৱগন, তই ৰাজ নহয় জানো? ৰাজ? পইচা কত, কেতিয়া দিবি? ঐ, কি হল, পইচা কেতিয়া পাম? জুস্মি আন্টি, আপুনি ইমান কষ্ট কৰি কিয় আহিব লাগে? মোক মাতি দিয়া হলেই হয়। আপোনাক ইমান কষ্ট দি মই ধাৰত নপৰো। মই অকণমান কষ্ট কৰিছো, আপুনি বস ৰুমৰ ভাড়াটো দি দিয়ক। হে আন্টি, পইচা দিমেই আৰু এতিয়া। কেতিয়া? নেক্সট উইক। নেক্সট উইক? তোৰ এই নেক্সট উইকটো 7 মাহৰ পৰা শুনি আহিছো, কেতিয়া আহিব তোৰ এই নেক্সট উইকটো? আন্টি, এবাৰ CBI অফিচাৰ এটা হৈ ল'ব দিয়ক, তাৰ পাছত গেলামাল দোকানৰ পৰা ৰঘু হোটেলৰলৈকে আৰু ৰুমৰ ভাড়াৰ পৰা টমটমৰ ভাড়ালৈকে চব ধাৰ মাৰি দিম। ধাৰ মাৰি দিবি? ধাৰ মাৰিবলৈ হ'লে তোৰ পইচা লাগিব, আৰু পইচা পাবলৈ হ'লে তই চাকৰি কৰিব লাগিব, চাকৰি কৰিবলৈ হ'লে তই চেষ্টাও কৰিব লাগিব, আৰু চেষ্টা কৰিবলৈ হ'লে ৰাতিপুৱাই সোনকালে শুই উঠি ওলাই যাব লাগিব। আন্টি, উঠিছিলোৱেই ৰাতিপুৱা, কিন্তু বাৰ্লিন সোমাই আছে বাথৰুমত, সেইকাৰণে আকৌ শুয়ে থাকিলোঁ আৰু। চাওক, এতিয়ালৈকে সি সোমাই আছে। চানমণি, তুমি হবা পৰি, তুয়ো হাতত ধৰা ধৰি কৰি আমি সৰগলৈ যাম, ঐ যাম। আরে, পানী নাই যে, এইটো ৰাজে কিবা এটা কৰিলে চাগে। ঐ ৰাজ, পানী তই বন্ধ কৰিলি নেকি? ৰাজ নহয়, মই।
আপুনি সাত মাহত ভাড়াটো দিবই পৰা নাই, এতিয়া দুঘণ্টা ধৰি গা ধুই আছ, পানীৰ পইচা কোনে দিব? আণ্টি, এইকেইদিনতে দেউতাই পইচা পঠাই আছে। কাইলৈ পৰহিলৈ বিয়া পাতিবি, এতিয়া বাপেৰৰ মূৰত মাৰি খাই আছ, লাজ নাপাৱ? আৰে আণ্টি, আপুনি টেনচন নল'ব, মই কষ্ট কৰিম আৰু ভাল ফটোগ্ৰাফাৰ এটা বনিম, কিন্তু এনেকেতো ওলাই যাব নোৱাৰো ন। প্লিজ পানীটো খুলি দিয়ক। একলেন খুলি থোৱা নাই মই, এইটো টাৱেলৈ মুচ আৰু ওলায়া। চাহ মোক একো নালাগে, বস ৰুম খালী কৰি দে। খালী কৰি দে? কেনেকে যাওঁ এইখন ঘৰ এৰি? আপোনাৰ বাহিৰে মোৰ আছে কোন? মই হলো অকলশৰীয়া অনাথ, আৰু এতিয়া যদি আপুনিও মোক এনেকুৱা কৰে তেনেহলে মই ক'ত যাম? মা, মা, তই মোক মা বুলি মাতিছ, শুনাইতো আণ্টি, ইয়াৰ কথা বিশ্বাস নকৰিব। আমাৰ গেলামাল দোকানী আব্দুল যে, তাক কালি ধাৰ মাৰিব নোৱাৰি বাপেক বনাইছে। চি, তহঁতি মোক পূৰা পইচাটো দি দে, লাগিলে চুৰ কৰ, ডকাইত কৰ, যি কৰ কৰ, মই নাজানো, মোক পূৰা পইচাটো দি দে। বাৰ্লিন, এই মাহৰ পইচাটো তয়ে দি দে না। অ', পইচাটো মই দিব লাগিবনে? এই পিছপিনৰ পকেটত উলিয়াই লচোন। বাৰ্লিন, ফাল্টু নকৰ না, বুজ তই, তোৰতো পইচা খুজিবলৈ এটলিষ্ট মা দেউতা আছে, মোৰতো তাকো নাই। আকৌ তাতে জুস্মিয়ান্তে ৰুম খালী কৰিব কৈছে, তইতো জানই মই ইণ্টাৰভিউটোত পাছ কৰিও চাকৰিটো নাপালোঁ, কিয়? কাৰণ মই পইচা দিব নোৱাৰিলোঁ। তই কথাবোৰ যেনেকৈ কৈছ যে মোৰে বৰ ভাল দিন চলি আছে, আৰু তই কি কৈছ, মা দেউতাই পইচা দিব, যোনটো দেউতাই মই ফটোগ্ৰাফাৰ বনিম বুলি কোৱাৰ কাৰণে মোক ঘৰৰ পৰাই উলিয়াই দিলে, সেই দেউতাই মোক কি সহায় কৰিব? এইবোৰ ফাল্টু কথা, আমি নিজেই কিবা এটা কৰিব লাগিব। হেল্ল' ৰাজ, ক'ত আছা? ৰুমতে আছোঁ, কোৱাচোন। তোমাৰ লগত বাৰ্লিনো আছে নেকি? অঁ, লগতে আছে, কোৱা। মই তোমাক লোকেশ্যনটো চেণ্ড কৰি দিম, তুমি আৰু বাৰ্লিন আহি যাবাচোন, কথা এটা আছে। যোৱাটো যাম বাৰু, কিন্তু কি কথানো? আৰে, লগ কৰি ক'ম বুলি কৈছোঁ নাই, বাই। অঁ, ঠিক আছে, হ'ব। আব্দুলদা, বহি আছে নেকি? অঁ, বহি আছোঁ, বহি আছোঁ। এই নহয় অ', বহি আছে নেকি সেইটোহে সুধিছোঁ। তাকেইতো কৈ আছোঁ, বহি আছোঁ। এই আব্দুলদা, কপি আছে নেকি? ক'ত কপি আছোঁ, ভালকেইতো বহি আছোঁ। এই ৰ, মই কৈছোঁ। আব্দুলদা, শুনক, আপোনাৰ দোকানত বহি আছে নেকি? নহ'লে কি তহঁতৰ বাপেৰৰ দোকানত বহি আছোঁ নেকি? ঐ, ৰাতিপুৱাই ৰাতিপুৱা মূৰটো গৰম নকৰিবি। বহুত ইম্পৰ্টেণ্ট কথা আছে, গুৰুত্ব দি শুনা। দাদাই কৈছে এই মাহৰ ভিতৰতে আমাক বিয়া দিব। কি, ইমান সোনকালে? মোৰ দেউতাই গম পালে মোক মাৰি পেলাব, আৰু মই এতিয়া বিয়াৰ কাৰণে এদিন নাই বে। অ' হেল্ল', তোমালোকৰ লগত বিয়া ফিক্স হোৱা নাই আমাৰ, দাদাই কোনোবা বেলেগ ল'ৰা চাইছে। কি, দেউতাক কিবা এটা কৰি বুজাই ল'ম, কিন্তু তুমি প্লিজ বেলেগৰ লগত বিয়া নহ'বা না। কিন্তু ইমান ঘপকৈ কিয়? নাজানো আৰু, পৰখিলৈ হৰিয়ম বাবাও আহি আছে। কোন হৰিয়ম বাবা? বহুত ডাঙৰ এজন বাবা, হৰিয়ম বাবাৰ দেউতাকে আমাৰ ঘৰখন ককাৰ দিনৰ পৰাই চাই আছিল, আৰু এতিয়া হৰিয়ম বাবাই চাই। পৃথিৱীত যদি দাদাই কাৰোবাৰ কথা শুনে, সেয়াই হ'ল হৰিয়ম বাবা। হৰিয়ম বাবা ন, পৰহিলৈ আহিব, হৈ যাব। তোমালোকে প্লিজ এই কেছটো লাইটকৈ নল'বা না, দাদা কথাটো জানাই, এবাৰ ডিচিশ্যন ল'লে আৰু কাৰো কথা নুশুনে। আৰু দাদাই যদি বাই চান্স বেলেগলৈ বিয়া দিয়ে, তেন্তে তুমি দিয়া চেনিটাইজাৰটো খাই মই মৰি যাম। তোমালোকৰ লগত সময় খুব কম, চ' এবাৰ ভালকৈ ভাবি চাবা। বাৰ্লিন, কিবা এটা কৰনে? কৰিবতো লাগিছিল, কিন্তু কৰোঁ কি? আইডিয়া এটা আছিলে। আইডিয়া ক আকৌ তেনেহ'লে? শুন,
এইটোৱে নেকি হৰিয়ম বাবা? দেখাততো তেনেকুৱাই লাগিছে। মাত মাত ইহঁতক মাত। ইহঁত বহুত ডাঙৰ গুণ্ডা যেন লাগিছে, কিন্তু আপুনি চিন্তা নকৰিব, অফিচাৰ চি বি আই অফিচাৰ ৰাজ আপোনাৰ লগত আছে। আৰু লগতে মই বাৰ্লিন, এছিষ্টেণ্ট চি বি আই অফিচাৰ। এইটো এইটো ল ল যা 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 বাবা, আপুনি ঠিকে আছেনে? মইতো ঠিকে আছো বালক, তোমালোক ঠিকে আছা? আমাৰ কিডাল হ'ব, আমিতো সৰু সুৰা গুণ্ডাল এনেকৈ খেলিয়েই থাকোঁ। মানুহক ৰক্ষা কৰাটো আমাৰ পৰম ধৰ্ম। ৱাহ, কিমান সৎ চিন্তাধাৰা! এজন অচিনাকি মানুহৰ কাৰণে যদি ইমান কষ্ট কৰিছা, তেনেহ'লে নিজৰ পৰিয়ালৰ কাৰণে কি কি নকৰিবা? এই শ্যামল বাবাৰ আশীৰ্বাদ তোমালোকৰ লগত আছে। শ্যামল বাবা, হৰিয়ম বাবা নহয় নেকি? কোন হৰিয়ম বাবা? মই শ্যামল বাবা। বাবা, ভালে ভালে পালেহি। ৰাস্তাত কিবা অসুবিধাটো হোৱা নাছিল? ট্ৰেইনৰ টিকেট কেঞ্চেল কৰাই তুমি মোক গাড়ীত আনিছা, বিপদৰ কোনো প্ৰশ্নই নাই। হৰিয়ম হৰি। আমাক কিয় কথা শুনাইছ? আমি কেইজনো টিকেট কেঞ্চেল কৰি গাড়ীত আনিব বুলি? এই কেলেনো কথা শুনাই আছো? ইছ, আৰু কাজিয়া বহোৱাতকৈ নেক্সট কি কৰিম সেইটো কোৱা। অহ ঠিক আছে। হৰিয়ম বাবাই 10টা ল'ৰা বায়'ডাটা আনিছে উইথ ফটো। দুজনী ছোৱালীৰ কাৰণে 10টা ল'ৰা কিয় লাগে? বাৰ্লিন প্লিজ, কেতিয়াবাতো অলপ ছিৰিয়াছ হ'বা। আচ্ছা চৰি, কোৱা কোৱা। সেই 10টা ল'ৰা মাজৰ পৰা আমাক আমাৰ পচন্দৰ ল'ৰা বাছিব দিছে। 10টা ল'ৰা বায়'ডাটা? পাই গ'লো আইডিয়া। শুন, আসসালামু আলাইকুম। আমি নিৰুপমা আৰু অনুপমাক লগ কৰিব আহিছো। তোমালোক তেহেঁতৰ লগৰ নেকি? কলেজ ফ্ৰেণ্ড। অঁ, আচ্ছা কি নাম তোমালোকৰ? ৰাজ। নন্দিনী। ৱাহ, কি সুন্দৰ নাম! ৰাজনন্দিনী? ৰাজনন্দিনী বেগম। আৰু তোমাৰ? হেভেলছ। হেভেলছ, বৰ ধুনীয়া নাম, বৰ ধুনীয়া নাম। যোৱা যোৱা যোৱা, এই মাজনীৰ ভিতৰত আছে, যোৱা। বল বল বল। উফ, বৰ গৰম দেই। ফাইনেলি, মই যে এক্সপেক্ট কৰা নাছিলোঁ তোমালোক আহিব পাৰিবা বুলি। কোনোবাই দেখিছিল নি আকৌ? নাই নাই, তোমালোকে ৰাজৰ এক্টিং দেখা নাই ন? কোনো পাত্তাই নাপালে। আৰু তোমালোকে কোৱা দৰেই ঠিক বায়'ডাটা লৈ আহিছোঁ, বাকীখিনি তোমালোকৰ দায়িত্ব আৰু। ঐ ঐ ঐ, তোমালোক জল্দি ওলাই দিয়া নেকি, দাদাই যদি দেখে চব খতম হৈ যাব। অঁ ঠিক কৈছা, আমি গৈ থাকোঁ, বল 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 বল। তোমালোক দাদা আমাৰ লগৰ হয়। অঁ দাদা, লগৰ? ঠিক আছে যোৱা।
সময় হৈ গ'ল, এতিয়া ক'ব পাৰা। তহঁতি গম পাইছ যে মই এই মাহতেই তহঁতৰ বিয়া কৰোৱাম, আৰু মই নাভাবোঁ যে হৰিঅম বাবাই চাই দিয়া ল'ৰাতকৈ আমি বেলেগ ভাল ল'ৰা পাম। হৰিঅম বাবাই তহঁতৰ পঞ্জিকা চাই তহঁতৰ কাৰণে 10টা ল'ৰা বিবাহৰ প্ৰস্তাৱ আনিছে। তহঁতি চা আৰু নিজৰ পচন্দৰ জন বাছি উলিয়া। নাৰায়ণ, অঁ ঠিক আছে, তহঁতি যা। বাবা, এতিয়া বাকী কথাখিনি কেনেকৈ আগবঢ়া? এওঁলোকক পৰিয়ালসহ কাইলৈ লগ কৰাটো ভাল হ'ব। নাৰায়ণ, এওঁলোকৰ লগত যোগাযোগ কৰা। জোন, তই কথাখিনি ঠিকেই কৈছ, কিন্তু এটা কথা সদায় মনত ৰাখিবি, ঘি যদি চিধা আঙুলিয়ে নোলায় তেনেহলে অকণমান গৰম কৰি ঢালি দিলেই হ'ল। চিবিআই অফিচাৰ, মা আছে, দেউতা আছে, আৰে ক'ৰ পৰা যোগাৰ কৰবা এইবোৰ? এটলিষ্ট বাইদেউ তখনটো চাই চাই দিব পাৰিলা হয়। আৰে আমিনো কেনেকে গম পাম পৰিয়াল সহ মাতিব বুলি? আৰে বিয়া হয়, পৰিয়াল কিয় নামাতিব? তোমাৰ দাদা আগত অলপমান ইঞ্চত বহাব লাগিব ন, লিখি দিলো আৰু। ঠিক আছে তেনেহ'লে, যোগাৰ কৰা তোমাৰ এটা চিবিআই চাকৰি, এজনী মা আৰু এজন দেউতা। ঘপকেনো ক'ত পাম, দুদিনমানতো লাগিবই। দুদিনমান নহয়, দাদাই কাইলৈয়ে লগ কৰিম বুলি কৈছে, মানে কাইলৈয়ে কৰিব। আইডিয়া এটা আহিছে বাৰু মোৰ। অ' ভাই, কি আইডিয়া ক না। শুন, নমস্কাৰ, চিবিআই অফিচাৰ ৰাজ বৰুৱা, চন অফ বীৰেণ বৰুৱা এণ্ড মামণি বৰুৱা। এক্টিং কৰিছোঁ, আগতে গাভৰুতে বহুত এক্টিং কৈছোঁ, এতিয়া বয়স হ'ল নহয় পাহৰিলোঁ। আৰু তাতে ফচিব লাগিলে মোৰ মান সন্মান ক'ত থাকিব? আন্টি, আপুনিয়ে যদি মোক নাকয় তেন্তে মোক কোনে সহায় কৰিব? আজি নিজৰ মা দেউতা থকা হ'লে লৈ গ'লো হয়, কিন্তু হ'ব দিয়ক। ৰবি, বাপেক কোন হবা? মই আলু 30 টকা, পিঁয়াজ 50 টকা। নমস্কাৰ। নমস্কাৰ, মই বাৰ্লিন বৰ্মন, চিবিআই অফিচাৰ, এছিষ্টেণ্ট অফিচাৰ, কিন্তু চিবিআই অফিচাৰ। এয়া মোৰ মা বৈদেহী বৰ্মন। আলু কবি ভেন্দি, আলু কবি ভেন্দি। বাইদেউ আহক, একদম ফ্ৰেছ, ৰাতিপুৱাই ছিঙি আনিছোঁ, নলয় যদি নাই আকৌ। অ' ল'ৰাহঁত, ইমান দিনৰ পাছত যে, আজিকালি দেখিলেও নমতা হ'লি। অ', আপোনাকনো ক'ত দেখিলোঁ? ইহ, সেইদিনা কেবি ৰোডত দেখিছিলোঁ নহয়, একেবাৰে যি বাইক লৈ ভূৰ ভূৰাই গুচি গ'লি, মাতিবলৈ একেবাৰে সময়ে নাপালি। অঁ, আমি নেদেখিলোঁ চাগে, নহ'লেনো আপোনাক নামাতিম নে? হ'ব হ'ব, ক কি দিম। আজি একো নালাগে, বেলেগ এটা কথাহে পাতিব আহিছোঁ, শুনক। আৰু তোমাৰ দেউতা? এনেও আগৰ পৰা এক্টিং কৰাত আপোনাৰ খুব ইচ্ছা, তো ইমান ভাল চান্স পাইছে কৰক না। আৰু একদম ইজি, বাছ গোটেই ঘৰটোত কেমেৰা লগাই থ'ব,
আপুনি ঘৰটোত সোমাই লগে লগে এক্টিং ষ্টাৰ্ট কৰি দিব আৰু চাওঁ তাৰপিছত আপোনাক কেনেকৈ নলয় চিনেমাত। এক্টিংটো কি মোৰ? এই বাৰ্লিনৰ বাপেক হ'ব লাগে। বাৰ্লিনৰ বাপেক? ইমানতো বুঢ়া নহয় মই, তহঁতি মোক বুঢ়া বনাই দিছ যে। শুন, মই নোৱাৰোঁ এইবোৰ, তহঁতি যায় ইয়াৰ পৰা, মাথাটো গৰম নকৰিবি কিন্তু। শুন বাৰ্লিন, তোৰ দেউতা নাই বুলিয়ে কৈ দিম। ঠিক আছে, আৰুনো কি উপায় আছে বল বল। বাৰ্লিন, তোমাক সুধি আছো, তোমাৰ দেউতা? মেনেজ কৰিব নোৱাৰিলোঁ। মেনেজ কৰিব নোৱাৰিলোঁ মানে? অঁ, মানে পইচা মেনেজ কৰিব নোৱাৰিলোঁ, দেউতাক বচাবলৈ পইচা মেনেজ কৰিব নোৱাৰিলোঁ। অহ, আই এম চ' চৰি। আহি পোৱা অলপ দেৰি হ'ল, বেয়া নাপাব। ঠিক আছে, আৰুনো কি উপায় আছে বল বল। সৰু হওক বা ডাঙৰে হওক, এক্টিংটো এক্টিঙে ন, কি ঠিক? কোনোবা ভাল এক্টৰৰ লগত কাম কৰিবলৈ চান্স পায়েই যাওঁ বা। ঠিক আছে, মই এক্টিং কৰিম। আপুনি কোন? নমস্কাৰ, মই আব্দুল, বাৰ্লিনৰ বাপেক। বাৰ্লিনৰ বাপেক? তুমিতো কৈছিলা পইচা মেনেজ কৰিব নোৱাৰি দেউতাক বচাব নোৱাৰিলো বুলি। প্ৰথম পইচা মেনেজ কৰিব পৰা নাছিলোঁ, কিন্তু পাছত হৈ গ'ল আৰু, সেইটো কাৰণে দেউতা বাচি গ'ল। দেউতা আহক বহক। এক মিনিট, বাৰ্লিন বৰ্মনৰ দেউতাক আব্দুল কেনেকৈ হ'ব পাৰে? বাৰ্লিন বৰ্মনৰ দেউতাক আব্দুল বৰ্মন কিয় হ'ব নোৱাৰে? অঁ, কিয় হ'ব নোৱাৰে? হ'ব পাৰে তো ন? তাকে। নমস্কাৰ, মই জুন বৰফুকন, অনুপমা আৰু নিৰুপমাৰ একমাত্ৰ ককাই। হৰিঅম বাবাই কোৱা মতে সকলো ঠিকেই চলি গৈ আছে। আপোনালোকৰ লগত যদি সকলোবোৰ কথা মিলে, তেতিয়াহ'লে বিবাহৰ কথাটো আমি আগবঢ়াব পাৰোঁ। আপোনালোকে কি কয়? আমাৰনো কি আৰু, সময়ত পইচাকেইটা পালেই হ'ল। পইচা? পইচা মানে এই সময়ত দৰমহাকেইটা পালে ভাল আৰু, লাইটৰ বিল, পানীৰ বিল, ঘৰৰ ভাড়াকেইটা দিব পাৰিলেই হ'ল আৰু। ভাড়াঘৰ? আপোনালোকৰ ঘৰ কি হ'ল? ঘৰ আছে, মানে আমাৰ ৰাজে ক'ৰবাত থকাকৈ গ'লে হোটেলৰ ৰুম নলয়, ডাইৰেক্ট ঘৰটাকে লৈ লৈ, হয় ন? আচ্ছা, বৰ চৌখিন যেন লাগিছে, শুনি ভাল লাগিল। মোৰো। আপুনি একো নকয়? মইনো আৰু কি ক'ম, আলু কবি ভেন্দি। আপোনাৰ ছোৱালীক যি লাগে তাকে দিম, খোৱাব পাৰিম, মানে আমাৰ বৰ ডাঙৰ পাচলিৰ বিজনেছ। অঁ, পাঞ্জাৱত যোনটো কবি খাই আছে, সেইটোতো মোৰ দেউতাই দিয়া। অ', শুনি বিৰাট ভাল লাগিল। মই যাব পাৰোঁ নেকি বাৰু? কথাটো ফিক্স কৰি যোৱা হ'লে ভাল আছিলে নেকি? বাবা, আপুনি ভাল তাৰিখ এটা দিয়ক। আজিৰ পৰা ঠিক তিনিদিনৰ পিছত এটা ভাল ক্ষণ আছে। বৰ সোনকাল নহ'বনে? নাই, এবাৰ যদি হৰিঅম বাবাই কৈ দিলে, তেনেহ'লে আৰু একো কথা পাতিব লগা নাই। সকলো বিয়ালৈ সাজু হওক। আৰু দেউতা, আপোনাৰ কিবা ক'ব লগা আছে? ক'বলৈ এষাৰেই কথা আছে। এনেই মই বুঢ়া অকলশৰীয়া, তাতে আকৌ জীয়েকহঁতৰ বিয়া। বিয়াটো বৰ সৰু কথা নহয়, আমি এতিয়া পাই গৈছোঁ নহয় বিয়া পাতি। ল'ৰা ছোৱালীয়ে চম্ভালিবা নে মানুহটোকেই চম্ভালিবা নে ঘৰেই চম্ভালিবা? আমাক আমাৰ বিয়াৰ পিছত চাকৰি কৰিব দিম বুলি কৈছে নহয়। কোৱাটোতো মোকো কৈছিল, আগতে ইমান ধুনীয়া বিহু নাচোঁ, ঢোলৰ চাপ শুনিলে ৰ'বই নোৱাৰোঁ, কিন্তু এতিয়া কাঁহি বাতি শব্দই জুৰিছে আৰু। ঐ, বিয়াৰ আগত দৰা কইনা ৰুমলৈ আহিব নাপায় নহয়। নহয় আণ্টি, আমি সৰু কথা এটাই পাতিব আহিছোঁ। প্ৰথম কথা, মই তহঁতৰ আণ্টি নহয়, আৰু দ্বিতীয় কথা, কি পাতিবলগীয়া আছে পাতি থাক। ফাইনেলি আজি আমাৰ বিয়া। কিন্তু মোৰ ভয় লাগিছে,
ইমানবোৰ মিছা কথা কৈ আমি কোনো পাপ কৰা নাইতো। শুনা, আমি একো পাপ কৰা নাই। অঁ, মই মানিছোঁ যে আমি মিছা কথা কৈছোঁ, কিন্তু কিয় কৈছোঁ সেইটো ভাবা। আমাৰ ভাগ্য ইমানেই বেয়া যে আজিলৈকে আমি ছেটেল হ'ব নোৱাৰিলোঁ। আৰু তোমালোকক যদি দাদাই বেলেগ ল'ৰালৈ বিয়া দিলে হয়, তোমালোক সুখত থাকিব পাৰিলা হয়নে? অঁ, তুমি ঠিকেই কৈছা। আমি মিছা কথা কৈছোঁ, কিন্তু নিজক থকা নাই। আমি যি কৰিছোঁ ভালে কৰিছোঁ। এনেও বিয়া হৈ যোৱাৰ পাছত আমি দাদাক সকলো কথাবোৰ বুজাই দিম। অ'কে, তেনেহ'লে লেটছ গেট ৰেডি। ল'ৰাকেইটা কিন্তু দেখাত বৰ ধুনীয়া। আমাৰ কি কইনা কম ধুনীয়া নেকি? ভাতটো হ'ল নেকি বাৰু? দেখি দেখি একদম ভোকে লাগি গৈছে। ঐ ল'ৰাহঁত, নিজেতো বিয়া পাতিব পৰাই নাই, তাত লোকৰ বিয়া হৈ আছে চাব পৰা নাই, চাদা খাই আছ। কোন অ' এজনী? এই জোন্দা ক'ৰবা পৰিয়ালৰ, যিহে কথা লেবেল শুনিলে পাগল হৈ যাবি। ঐ বল, সেইফালে মাতিছে, ভোকো লাগিছে। এতিয়া ইজনে সিজনক বৰমালা পিন্ধাই দিয়ক। ৰুক যাও, ইয়ে শাদি নহীঁ হ' সকতি। গুগলো নামাতিব মোক আপুনি। আপোনাক আব্বা ক'ব লাজ লাগিছে মোৰ। আজি মই আপোনাক একো নক, আম্মা। আব্দুল, তই বিয়া পাতি তোৰ ল'ৰাও আজি বিয়া পাতিব পৰা হ'ল? মোক ইমান মিছাত ৰাখিলি তই। তুমি ভুল বুজিছা হামিদা, মই শ্বুটিঙত আছো। ৰ, কি চলি আছে ইয়াত? মই কৈছোঁ শুনক, আব্দুল মোৰ আব্বা হয়। দুদিন হ'ল তেওঁ ঘৰলৈ যোৱা নাই, ফোন কৰিছোঁ, ফোন চুইচ অফ তাৰ। আৰু মই সন্ধান চলাওঁতে গম পালোঁ যে তেওঁ দুই নম্বৰ পত্নীৰ লগত বিয়াত ব্যস্ত। নহয়, তহঁতি ভুল বুজি আছ, ইয়াত চবেই এক্টিং কৰি আছে, ৰিয়েলিটি শ্ব' হয় এইটো। মই বাৰ্লিনৰ বাপেক, আৰু এই মানুহজন যে দেখিছ, এজনে ভিলেনৰ এক্টিংটো কৰিছে। ভালে পাইছোঁ, ই আৰু খাব লাগে। মই কি জানো, এহতীয়া কৈছিলে মোক ইয়াত চবতে কেমেৰা লাগি আছে বুলি। দাদা, মই আগতে কৈছোঁ মোৰ গাত একো ভুল নাই, মই পাচলি বেপাৰী। ইহঁতে 1500 টকা দিয়াৰ কাৰণেহে মই আহিলোঁ। মই কৈছিলোঁ নাই আমি চব ফচিম বুলি? দাদা, ভুলটো হৈ গ'ল আৰু ন, মই পইচাকেইটা পুৱা হাতে আহিছিলোঁ। মই যাব পৰা হ'লো। চুপ, চব চুপ। বাৰ্লিন, মোক কথাখিনি প্ৰথমৰ পৰা কওক। নাই নাই দাদা, হেতি এক্টিং কৰিছে। বাৰ্লিন, বহুত হৈ গ'ল মিছা কথা। দাদা, মই কৈছোঁ শুনক। বাস, বহুত কৰিলি তহঁতি, ভুল তহঁতি বহুত ডাঙৰ কৰিলি। তহঁতি মোৰ সন্মানৰ লগত খেলিলি, ভুলটো তহঁতি কৰাত কৰি দিলি। কিন্তু তহঁতক মাফ কৰি মই ভুল কৰিম বুলি নাভাবিবি। ৰাকা, লৈ যায় সিহঁতক মোৰ চকুৰ আগৰ পৰা, আৰু যি মন যায় তাকেই কৰে সিহঁতৰ লগত। মুঠতে সিহঁতৰ মৃত্যু নিশ্চিত কৰ। দাদা, ইহঁতৰ একো ভুল নাই, চব আমি কোৱাৰ কাৰণেহে ইহঁতি কৰিলে। ঠিক কৈছ, ভুল তহঁতি কৰা নাই, ভুল মই কৰিলোঁ তহঁতক মৰম কৰি। সৰুৰ পৰাই আপুনি আমাক ভালতকৈও ভাল বস্তু দিছে, কিন্তু এবাৰ জানিবলৈ চেষ্টা কৰিলেনে আমি কি ভাল পাওঁ? আপুনি যিটোৱেই দিছে সেইটোৱে চকুমতি লৈ লৈছোঁ, কিন্তু গোটেই জীৱন যাৰ লগত কটাম সেইজন বাছি ল'বলৈও আমাৰ অধিকাৰ নাইনে? জোন, আজি যদি তোৰ জেগাত তোৰ মা থাকিলে হয়,
নিশ্চয় ল'ৰা ছোৱালীকেইটা মনৰ কথা বুজিলেহেঁতেন। তহঁতক মৰম কৰোঁ বুলি ভাবি ভাবি আজিহে অনুভৱ কৰিলোঁ যে তহঁতক মই কেতিয়াও কথা ক'বলৈ সুযোগেই নিদিলোঁ। অন্তৰত দুখ মই বহুত পাইছোঁ, কিন্তু তহঁতে ইজনে সিজনক পাবলৈ কৰা কষ্টখিনি দেখি মই এটাই কথা ক'ম যে হৰি ওম বাবা, মন্ত্ৰ আৰম্ভ কৰক।